নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল হাজৰিকাই PR গড ফাৰ্মৰ পৰা আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আগবাঢ়িছোঁ। আজি ভিডিঅ' স্ক্ৰীনত দেখা পাইছে এটা বিটেল মেল পোৱালি, যিটোৰ বয়স বৰ্তমান 10 মাহ 11 মাহ হৈছে। মই প্ৰথমেই ভালদৰে স্ক্ৰীনত ছাগলীটো এবাৰ দেখাবলৈ চেষ্টা কৰিছোঁ। চাওক, এইটো এটা ব্ৰাউন কালাৰত আছে, লগত ব্লেক স্পটেড হোৱাইট আইচ, 10 মাহ 11 মাহ বয়সৰ এটা পিয়'ৰ কোৱালিটিৰ বিটেল মেল পোৱালি, যাৰ ওজন বৰ্তমান 35 পৰা 40 কেজিৰ ভিতৰত হ'ব। আজি মোৰ পৰা এই ছাগলীটো দুজন দাদা আহিল শিৱসাগৰৰ পৰা। তেখেতসকলে মোৰ পৰা এই ছাগলীটো লৈছে। এতিয়া মই ভিডিঅ'ৰ যোগেদি তেখেতসকলৰ পৰিচয় ল'ম। তেখেতসকল মোৰ ওচৰত আহি কেনেদৰে পালেহি বা তেখেতসকলৰ ঘৰ ক'ত, তেখেতসকলৰ মোৰ এই ছাগলীটোৰ যোগেদি তেখেতসকলে ভৱিষ্যত কি পৰিকল্পনা কৰিছে, তেনেকুৱা দুই এষাৰ কথা পাতিম। চাওঁ আহক সকলোৱে। প্ৰথমে নমস্কাৰ, হয়, মই আজানুৰ ৰহমান, হয়, চিত্ৰ ভাস্কৰ্য শিল্পী, হয়, শিৱসাগৰৰ। মোৰ কিতাপ পত্ৰ ইত্যাদিও প্ৰকাশ হৈছে। হয়, দেৰগাঁও, গোলাঘাট, মৰিয়নি ইত্যাদিত মোৰ আৰ্টৰ স্কুল আছে, হয়, যোৰহাটতো আছে। হয়, মোৰ ইচ্ছা, মোৰ ছাগলী, গৰু, কুকুৰা, হাঁহ ইত্যাদি পোহাৰ হয়, বৰ ইচ্ছা। মই তেনেকৈ ইউটিউবত প্ৰাঞ্জল হাজৰিকাৰ নাম পালোঁ, হয়, আৰু মোক দুজনমান ফ্ৰেণ্ডে আপোনাৰ বিষয়ে ক'লে। হয়, কোৱাত বৰ আগ্ৰহে মই আহিলোঁ। আহি মই মতা মাইকী এহালেই ল'ম বুলি আহিছোঁ, হয়, কিন্তু এতিয়া ঘৰৰ পৰা ক'লে যে আপুনি যেনে তেনে মতা এটা হ'লেও আনক, হয়, আৰু প্ৰাঞ্জলে কিন্তু মাইকী ল'বই লাগিব বা নল'লে নহ'ব এনেকুৱা কথাটো কোৱা নাই, যে আপুনি মতা এটা লৈ গৈ ক্ৰছো কৰিব পাৰে বা মাইকী এজনী পিছত নিবহিও পাৰে, নিনিব পাৰে। গোটেই নিগেটিভ পজিটিভ গোটেই ৰিজাল্টখিনি অন্তৰ খুলি মোক বুজাই দিছে। মই তাৰ কাৰণে অতি ধন্যবাদ জনাইছোঁ তেওঁক, কাৰণ ইয়াত কোনো বদমাচিৰ কথা কোৱা নাই। তেওঁ এহাল দুইটাই নিব লাগিব বুলিও কোৱা নাই। এনেকুৱা অন্তৰ খুলি শুদ্ধকৈ বুজাই হয়তো নিদিব বেলেগে। মই আশা কৰিছোঁ তেখেতৰ ব্যৱসায় সফল হওক। আৰু মই ব্যৱসায় কৰিম বুলি নহয়, কোনোবা মানুহে এটা কুকুৰ পোহে 20,000, 10,000, 25,000 দি, কুকুৰটো অকল শুৱনি বা ঘৰৰখীয়া হিচাপে পোহে আৰু তাক দামী দামী দানা খুৱাই থাকে। গতিকে মই ইমান দামী কুকুৰ এটা পোহাতকৈ এটা ছাগলী পোহোঁ, ইয়াৰ পৰা কাৰোবাৰ অন্ততঃ উপকাৰ হ'ব, মোৰ ঘৰখনৰো হয়তো কিবা এটা উপকাৰ হ'ব, এই বুলি আশা কৰিলোঁ। মই মোৰ পৰিবাৰক ক'লোঁ যে এটা কুকুৰ কিনাতকৈ এটা ছাগলীয়ে কিনো, তাৰ কুকুৰৰ দানা যিটো খৰচ হয় আমি ছাগলীক খৰচ কৰিম। নিশ্চয়কৈ মোৰ ঘৰত ঘাঁহ আছে, আৰু মোৰ ঘৰখনত যিহেতু মূৰ্তি ভাস্কৰ্য ইত্যাদি ভৰপূৰ, আপোনালোক হয়তো দেখিছে কোনোবাই। গতিকে তাত যদি এনেকুৱা সুন্দৰ ছাগলী দুটামান চৰি থাকে চোতালখনত, কেনে ভাল লাগিব। ব্যৱসায় কৰিম বুলি মই পোহা নাই। যদি ভৱিষ্যতে ব্যৱসায় হয়, তেতিয়াহ'লে হ'ব কি, মোক দেখি আকৌ আন কোনোবাই আগ্ৰহে সেইটো আশা কৰিয়ে আজি আহিলোঁ। এতিয়া মই প্ৰাঞ্জলক উপযুক্ত যি বিচাৰিছে মই দিছোঁ। লগতে মই আপোনাক আৰু এটা কথা সুধিব বিচাৰিম। আমাৰ যিখিনি নৱপ্ৰজন্ম, যিখিনি বৰ্তমান নিবনুৱা, তেখেতসকলৰ বিষয়ে আপুনি দুআষাৰ কথা কওকচোন। মই এতিয়া লকডাউনত, আপুনি এটা ডাঙৰ প্ৰশ্ন সুধিছে যে লকডাউনত শিল্পী জাতিটো প্ৰায় নিথৰুৱা হৈ গ'ল, একো উপাৰ্জন নাই বুলি কৈছে, আৰু তেওঁলোকে মোক কৈছে যে আমিতো বেলেগ কাম এটা নিশিকিলোঁ। গতিকে মই তেখেতসকলৰ প্ৰতি সমবেদনা জ্ঞাপন কৰিছোঁ। কিন্তু আনহাতে এটা কথা কওঁ, ময়ো শিল্পী, কিন্তু শিল্পী হোৱাৰ লগতে মই কম্পিউটাৰ জানো, মই খেতি কৰিব জানো। গতিকে মই হাঁহ কুকুৰা পালনো কৰিছোঁ। গতিকে যদি মোৰ শিল্পটো নাইকিয়া হৈ যায়, তেতিয়াহ'লে মই কেনেকৈ জীয়াই থাকিম? কাৰণ মই অতি তল খাপৰ পৰা ডাঙৰ হৈছোঁ, পথাৰৰ বোকা মাটি খচি। গতিকে মই নিজেও বহুত ক্ষেত্ৰত জগৰীয়া বুলি ভাবোঁ। নতুন চামক যিটো শিকে লগতে আন কামো যদি জানে, তেতিয়াহ'লে এই অৱস্থা নহয়। এঠাইত মই ক'লোঁ তোমালোকে খেতি নকৰিলে কিয়, শাক পাচলি ইত্যাদি খেতি কৰিব লাগিছিলে, লকডাউনত জীয়াই থাকিবলৈ সহজ হ'লহেঁতেন। তেওঁলোকে ক'লে যে আমাৰ তাত বান্দৰৰ কাৰণে একো খেতি কৰিব নোৱাৰোঁ। মই বোলো হাঁহ, ছাগলী, গৰু, কুকুৰা ইত্যাদিবোৰ বান্দৰে খাই দিয়ে নেকি? তেতিয়া ক'লে এইবিলাকতো আগতেই কৰিব লাগিছিলে। মই বোলো সেইটোৱেইটো কথা, আগৰ চোৱাত অকল শিল্প লৈ জীয়াই থাকিলে। আৰু বাদ্যযন্ত্ৰ বজোৱা মই বহুতকে দেখিছোঁ, যেতিয়া গায়কে গান গায় তেতিয়া মানে
তেওঁলোকে আনন্দত মতলীয়া হৈ বজাই থাকে, কিন্তু প্ৰগ্ৰাম হ'লেহে বাদ্যযন্ত্ৰ বজায়, বাকী সময়খিনি কি কৰে? গতিকে সেইখিনি সময়ত যদি প্ৰাঞ্জলহঁতৰ দৰে প্ৰাঞ্জলেও চাকৰি কৰে, গতিকে চাকৰি কৰিও এটা উপাৰ্জনৰ পথ, লগতে দুজনমান তেওঁ মানে ব্যক্তি ৰাখিছে, তেওঁলোককোতো দৰমহা দি ৰাখিছে, গতিকে আনৰো উপকাৰ হৈছে। আৰু প্ৰাঞ্জলক চাই পেলাই আনেও যদি কাম কৰে তেতিয়াহ'লে কিবা এটা এনেকৈ উন্নতি হ'ব। যাৰ মাটি বাৰী নাই তেওঁলোকেওতো মানে অকল এটা বিষয়তে লাগি নাথাকক। লকডাউন ভৱিষ্যতে যদি আকৌ হয়, নহওক আমি আশা নকৰোঁ, যদি হয় তেতিয়াহ'লে কি উপায় আছে, সেই উপায়টো লওক কিবা এটা। আপোনালৈ যথেষ্ট ধন্যবাদ। আপুনি বহুত মূল্যৱান কথা ক'লে আমাৰ ভৱিষ্যত নৱপ্ৰজন্মৰ কাৰণে। এতিয়া আপোনাৰ লগত আৰু এজন আহিছে ব্যক্তি, মই তেখেতৰ পৰিচয় ল'ম। আপোনাৰ প্ৰথমে নামটো ক'ব। মোৰ নাম আব্দুল হক, মহম্মদ আব্দুল হক। আপোনাৰ ঘৰো শিৱসাগৰতে? শিৱসাগৰতে। আপুনি দাদাৰ লগতে আহিছে। তো আপুনি আহি আজি মোৰ ফাৰ্ম পালেহি। মোৰ ফাৰ্মৰ পৰিৱেশৰ বিষয়ে আপুনি দুআষাৰ কওক, কেনেকুৱা লাগিলে মোৰ ফাৰ্মখন দেখি? পেলাই বহুত ভাল লাগিলে, আৰু যাতে উন্নতি হওক আৰু সেইখনটোৱে আৰু। ঠিক আছে, দুইজনলৈকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি ভিডিঅ'টি ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।